ৱেলকাম বেক টু মাই চেনেল। আজিও আপোনালোকক মোৰ গোলাপজোপা দেখুৱাই ভিডিঅ'টো আৰম্ভণি কৰিছোঁ আৰু মোৰ বহুত বেছি ভাল লাগে গোলাপজোপা। সদায় ৰাতিপুৱাই উঠি দেখোঁ সদায় ধুনীয়া ধুনীয়াকৈ ফুলি থাকে, একদম থোপা থোপা হৈ, তো বহুত বেছি ভাল লাগে আৰু এনেকৈ ভিডিঅ'টো আৰম্ভণি কৰিছোঁ। আৰু আজিৰ ভিডিঅ'টো দেখিয়ে গম পাইছে বাবুৰ লগত কটোৱা সময়খিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। যিহেতুকে তাৰ পৰীক্ষা শেষ হৈছে, তো কি কৰিব সি অকলে অকলে, আৰু আগতে তাৰ লগ এটাও আছিল যিহেতুকে আমাৰ ফ্লৰতে একেলগে, তেওঁলোকো যিহেতুকে ট্ৰেঞ্চফাৰ হৈ গ'ল, এতিয়া সি একদম অকলশৰে। আৰু এনেকুৱা ছিংগল ফেমিলিৰ সাধাৰণতে ল'ৰা ছোৱালীবোৰ মাকৰ লগতে বেছি কানেক্ট হয়, যিহেতুকে দিনটো দেউতাককতো বেছি লগ নাপায়, মোৰ লগতে থাকে। তো তাৰ লগতে তেনেদৰে সময়খিনি কটাই আছোঁ, খেলা ধূলা কৰি আছে সি। যিহেতুকে এতিয়া স্কুল নাই আৰু পঢ়াৰো ইমানখিনি জোৰ নাই এতিয়া, যিহেতুকে ফাইনেল এক্সাম শেষ হৈছে, তো এতিয়া তাৰ লগত এনেদৰে সময় কটাই আছোঁ। সি আজি পূৰা মোৰ লগতে, এনেইতো বাৰু মোৰ লগতে থাকে, তো বাকী সময়টো বাৰু স্কুল থাকিলে স্কুলতে সময় কটাই লগ বন্ধু লগ পায়, কিন্তু এতিয়া ঘৰত সি অকলে অকলে ব'ৰ হৈ গৈছে। তো এইবোৰ খেলা এয়া চাওক, আগৰ খেলাবোৰ বেলেগ আছিল, এতিয়াৰ খেলাও বেলেগ। এইবোৰ চাওকচোন, কিবা বটলৰ খেলা, চব ভাল লাগে এইবোৰ নতুন নতুন খেলাও, তাৰ লগত মই চাই আছোঁ, তো সি খেলি আছে, তাৰ লগত মই এনেকৈ আৰু অকণমান ভিডিঅ' কৰিছোঁ আপোনালোকৰ লগত, তাৰ লগত কটোৱা সময়খিনি শ্বেয়াৰ কৰিবলৈ। তো সেয়াই আজিৰ ভিডিঅ'টোত, আৰু এখন মানে খুব ধুনীয়া চিম্পল লাঞ্চ থালি এখনো শ্বেয়াৰ কৰিছোঁ আজিৰ ভিডিঅ'টোত। যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে প্লিজ লাইক কৰিব, একদম চিম্পল ব্লগ আৰু বৰ বিশেষ দীঘলীয়াও নহয়, তো স্কিপ নকৰাকৈ আপোনালোকে সম্পূৰ্ণকৈ সেইকালৈ চাই থাকক। আৰু এয়া এতিয়া বাবুৰ লগত পূৰা সময় কটাই আছোঁ মই, আৰু বহুত বেছি ভাল লাগে তাৰ লগত এনেদৰে মানে থাকি। দিনটো বাৰু তাৰ সি মোৰ লগত থাকে আৰু ময়ো তাৰ যিমানখিনি পাৰোঁ সময় দিবলৈ চেষ্টা কৰোঁ কামৰ মাজেৰে, যিহেতুকে সি অকলে কিমাননো টিভি চাব বা মোবাইলো চাই থাকে তেনেদৰে সময়বোৰ, তো অকণমান খেলা ধূলা কৰিলে মাইণ্ডটোও ভাল লাগে, তো সেইবাবে তাৰ লগত অকণমান সময় দিওঁ তাক, যাতে তাৰো ভাল লাগি থাকে। নহ'লে এনিটাইম মোবাইল বা টিভিত থাকিলেও মানে সময়খিনি নাযায় বা কিমান চাব আৰু, সেনেকুৱা হয়। তো খেলা ধূলা কৰিব, খেলা ধূলাটো মেইন বস্তু, চ' সেয়াই আৰু। ইমান এতিয়া আহিছোঁ লাঞ্চ থালিখনৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছোঁ, একদম চিম্পল আৰু একদম মছলাবিহীন। আৰু বাহিৰত পূৰা বৰষুণ দি আছে, যেতিয়া মই ভিডিঅ'টো ভইচ অভাৰ কৰি আছোঁ পূৰা আৱাজ আহি আছে। তো মই এতিয়া আজি একদম মছলাবিহীন আৰু একদম চিম্পল আৰু সোৱাদেৰে ভৰা একদম এখন থালি, ইয়াত পিঁয়াজ সৰু সৰুকৈ কাটি থৈছোঁ, লগত কণী তাতো দি দিছোঁ, পিঁয়াজ আৰু জিৰা আৰু আলু, গোটা জিৰা দি আলু ভাজিছোঁ বইল কৰি পেলাই। আৰু লগত মই এয়া চাওক মচুৰ দালি গিলাচত দি, কিছুমানে টোপোলা কৰিও দিয়ে, মই এনেদৰে ভাততে গিলাচত দি দিওঁ মচুৰ দালি পিটিকা, এনেদৰে মই বনাওঁ। আৰু খুব বেছি ভাল পাওঁ মই ইয়াৰ মচুৰ দালি পিটিকা খাই, তো প্ৰায় মই বনাওঁ আৰু আগৰ ভিডিঅ'তো আছে, তো আজি আকৌ এবাৰ শ্বেয়াৰ কৰিলোঁ। আৰু আনফালে এয়া চাওক তেজপাত, এইবোৰ মই চাফা কৰি থৈ ধুই থৈ দিছোঁ, শুকাই ল'লোঁ, আৰু বেয়াবোৰ পেলাই দি ভালবোৰ ধুনীয়াকৈ মই ভৰাই থৈ দিম। আৰু এতিয়া মই গিলাচত থকা মচুৰ দালিখিনি সিজি যোৱাৰ পিছত এনেকৈ ওলাই লৈছোঁ, লৈ পিঁয়াজ আৰু জলকীয়া, কেঁচা তেল, মিঠাতেল আৰু নিমখ দি সানি লৈছোঁ। ইমান বেছি ভাল পাওঁ মই এই পিটিকাখন, বহুত বেছি ভাল পাওঁ। আৰু কেতিয়াবা একো কৰিব মন নগ'লেও এনেকৈ মানে ধুনীয়াকৈ চিম্পল হ'লেও খাই ভাল লগাকৈ, মানে ভাল লাগে আৰু চিম্পল, আৰু পটককৈ হৈও যায়। ভাতৰ লগতে একেলগে দিওঁ। আৰু এতিয়া থালিখনত এয়া চাওক জিৰা আলু ভাজি, লগত এয়া মচুৰ দালি পিটিকা আৰু কণীৰ অমলেট বনাইছোঁ, আৰু লগত বগৰী আৰু জলপাইৰ আচাৰ, আৰু লগত এটা কেঁচা জলকীয়া দি থালিখন সজাই লৈছোঁ, লগত আপোনালোককো দেখাইছোঁ। আৰু খুব ধুনীয়া, একদম মছলাবিহীন আৰু হেলদি হয়, এনেদৰে একো মছলা চচলা নাথাকে। কিন্তু মই দালি বনোৱা নাই আজি, এনেদৰে খাব মন গ'ল, লগতে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। যদি ভাল লাগিলে তেনেহ'লে প্লিজ লাইক কৰিব, আৰু শেষত ভিডিঅ'টো একদম চিম্পল ব্লগ এটা, তো কোনোবাই যদি ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব। আৰু এতিয়া আকৌ বাবুৰ লগতে ভাত পানী খাই মেলি এতিয়া মুভি চাই আছোঁ আমি, কাৰ্টুন মুভি তাৰ লগত, আৰু ময়ো বেছি ভাল পাওঁ তাৰ লগত, আগৰ পৰাই মই কাৰ্টুন মুভি চাওঁৱে।
আৰু এতিয়া মুভি চুভি চোৱা হৈ গ'ল, আহিছোঁ বাহিৰৰ ফালে, ফুলৰ ফুলবোৰ টাববোৰ অকণমান চাফা কৰি দিওঁ, ছাইডত কিছুমান সৰু সৰু গছপুলি গজিছে তো সেইবোৰ চাফা কৰি আছোঁ। আৰু আজি মোৰ ভিডিঅ'টো এতিয়া বাবুয়ে কৰি আছে, আৰু যিহেতুকে সিও এতিয়া ফ্ৰী ভাল পায় মোৰ লগত থাকি, ময়ো তাৰ লগত তেনেকৈ সময় কটাই আছোঁ, চ' সিও ভাল পায় এনেদৰে মোৰ লগত মই কি কি কৰিব চাই। চ' সেয়াই আৰু আজিৰ ভিডিঅ'টো একদম চিম্পল ব্লগ এটা, লগ পাই আছোঁ আনকি নতুন ভিডিঅ'ৰ সৈতে। তো আজিৰ ভিডিঅ'টো ইমানেই, লগ পাই আছোঁ নতুন ভিডিঅ'ৰ সৈতে। আনকিনে মাৰোঁ তাৰ।